তিনটামান বাজার পি মেমে মাতিছে তার রুমলে বাংলালে তাই মাতি কেন কি বা কৈছে দুই আড়াই ঘণ্টা পিছত মোট ছিটো আই মোক চুখ কলা হয় কি হল বাবা এস পি মেমে গালি দিছি কি গালি দিছে দে হব দে নিজের ডর মানু নিচি না মানি যা আর দুঃখ নকরবি মোক চুখ কলা হয়ে গেছে মাত সাত নোলায় আর তার বহুত অত্যাচার করেছে সি গালি দিছে সিদ্ধ গম নকয় মোক ইমান মা এছ পি মেমে গালি দিছে বুলি কৈছে ডাঙৰ মানুহৰ গালি খাব লাগিব একো নহয় তই দেখোন এছ পি মেমক মা বুলি কোৱা এডিচনেলক দেউতা বুলি কোৱা অচিক দাদা বুলি কোৱা দাদেৰে বদলি দাদা বৈছে বুলি তো মই তাক তেনেকৈ এৰা ধৰা মানে চলিব দিছোঁ আৰু চলি থাক দ্বিতীয় কথা তাই আহিলে মা মোক অলপ ৰেষ্ট কৰিব দিয়ক মোৰ মাথাটো বেয়া হৈ গৈছে ঠিক আছে বেট তই ৰেষ্ট কৰ তই ৰেষ্ট কৰ ঠিক চাৰে ছয়টামান বজাত আকৌ উঠিছি ক'ত যোৱা বাবা মই অলপ আহো ৰ ক'ত যোৱা এই তই মুৰিকলং থানাৰ আই চি হৈ যায় মৰিকলং থানাত যাবি নে খদৰত যাবি খদৰতো বহে তাৰ পৰাই ইয়াত আহে কেছবিলাক ইয়াত বহে ইয়াত ডিচকাছ কৰি কিনে কেছ লিখা লিখি কৰে ফোনত কিবা কিবি পাতি থকা শুনা পাইছোঁ মই সিহঁতৰ পইচাৰ কথা পাতিছি না কি পাত মই ভালকৈ ধৰিব নোৱাৰোঁ পইচাৰে কথা পাতিছে আন্তঃ মই ইয়াৰ পৰা ওলাই গৈছোঁ কালি ঘৰৰ পৰা এই তিনিআলিক ক'ৰবাত গৰু চুৰ ধৰিছে ক'ৰবাত তাতে গৰু চুৰ ধৰি কেনে এছ পি এডিচনেল অচি চচি চব আছে সেই হেৰিটোত সেইবিলাকে মানে পইচাটো পোন্ধৰ হাজাৰ টকা দিছে মানুহে মই মই নিজে বহি আছোঁ মই একো কোৱা নাই মই নকওঁ মোক পইচা কাক দিছে কোনোবা উকিলে পইচা দিছে গৰু চুৰৰ উকিল কোনোবা গৰু চুৰ কৰিছিল না ঈদৰ আগে আগে এই মুৰি কলঙত ধৰা পৰিছে সেই কেচটোৰ পইচা ইয়াতে দিছে মোৰ ছোৱালীটোৱে ফোন কৰি কৈছে দাদা গৈ আছোঁ পোন্ধৰ হাজাৰ টকা দিছে আৰু বোলে পিছত দিব ত' গধূলি গৈ আছোঁ দিম আপোনালোকক মোৰ ছোৱালীতে এনেকুৱা কৈছে এনেকৈ কৈছে তাৰপিছত গৈ আলো গ'লোঁ গ'লো জৰাবাট পালোঁ অঁ জোন আহিছানা জৰাবাট পাইছোঁ তাৰপিছত গৈ আছোঁ গৈ আছোঁ লিলি পাইছোঁ তাতে চাহ খাব সোমাইছোঁ অঁ জোন আহিছানা অঁ গৈ আছোঁ তাৰ পৰা ফোন কৰিছি কলিয়াবোৰৰ পৰা এটা হোমগাৰ্ড এটা চ'ৰ্চ যে বাইদেও আমার গাওয়ার মানুষ আগুড়ি ধরেছে তাতে ড্রাগস কন্টেইনার পাইছে কেটামান আপনি থানারপাড়া মানুষ পথাই মই আছো গুহ আইস কালিয়ে মই কেনে কা থানাৰ পৰা মানুহ পঠাম ঠিক আছে মই ফোন কৰি আছো মানুহ গৈ আছে কলিয়া বরত ফোন মারে এইটো এলেকা কত পড়ে এইটো এলেকা কত পড়ে এইটো এলেকা কত পড়ে সুদি আছে ছলিটোয় কোন থানাত পড়ে কলিয়াবর থানাত পড়ে না পুরনিকুদাম থানাত পড়ে কি সুধি আছে কলিয়াবৰৰ মানুহ ফু ফোন কৰিছিল ফোন ধৰা নাই এইটো কেচ চাগে গধূলি গৈছে আকৌ ধৰিবলৈ হেণ্ড কাপ লগাব আছে মানুহ পলাই গৈছে ডাঙৰ ডাঙৰ ল'ৰাই আহি কিনে গা ল'ৰাটোক বাচাই দিলে কণ্টেনাৰ পাই কণ্টেনাৰকেইটা পাইছে কিন্তু ল'ৰাটোক পলাই খেদালে হেণ্ডে হেণ্ডকাপৰ লগত এইটো সিহঁতে কিবা কিবি ফোন কৰি কৰি ডিচকাছ কৰি আছে কলিয়াবৰ থানাই পুৰণি গোদামৰ খদৰ থানাই মৰি কলং থানা আহি গোটেই মাখাই ডিছকাছ কৰি আছে কিবা ফোনে ফোনে ফোনতে চব কথা ডিচকাছ হৈ গ'ল ছোৱালী আহি কিনে মোৰ শুলে নহয় গধূলি শুই কেনে আকৌ উঠি গ'ল ক'ত যোৱা বাবা এছো ৰ আহি আছোঁ ৰ কটৰ থানাত যাবি নেকি অঁ কটৰ থানাত গ'লে চিভিলতে যায় কেতিয়াবা ড্ৰেছত নাযায় লিখা লিখি কাম থাকিলে ক'ৰবাত ৰেড কৰিব গ'লেহে ৰেড ড্ৰেছত যায় অঁ গাড়ী আহে ল'ব কাৰণে আজি দেখো গাড়ী অহা নাই বাবা গাড়ী নাহে নেকি হ'ব নিজৰ গাড়ী লৈ যাম ঠিক আছে কেতিয়াবা কেতিয়াবা নিজৰ গাড়ীখনকে লৈ যায় গ'ল ছোৱালী গ'ল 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 দহটামান বাজিছে দে বৌ দহটামান বাজিছে মই ছোৱালীটোক ফোন কৰিলো অ মা ক'ত আছা মই আভা জ্যোতি দাদাৰ লগত একফালে ওলাই আহিছো সেইটোতো কেছতে গৈছে ন আভা জ্যোতিৰ লগত আভা জ্যোতি এছ আই হয় বৰগাঁৱত হয় বৰগাঁৱত এছ আই কৰে সি হওক আমাৰ গুৱাহাটী বকো চাইদৰ ল'ৰা সেনেকে মিলা মিলিকে চলি থাকে আৰু তাৰে ভিতৰত কলা ধান্দা আছে যদি মইতো নাজানো তাৰে ভিতৰত কিবা কৰবাৰ পৰা কালেকচন কালেকশ্যন হৈছে নেকি সিহঁতৰ ক'ৰবাত অলপমান গুমা গুমি হৈ আছে মনে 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 ফোন কৰে মনে মনে ফোন কৰে মই নাজানো শুনা নাপাওঁ মই শুনিবলৈও নাযাওঁ তহঁতে যি কৰা কৰ্মি তহঁতৰ পুলিচ থানাৰ কথা মইনো কেলে শুনিব যাম তহঁত আপোনালোকেতো শুনিলেই কথাখিনি জোনমণি মাতৃৰ ঘটনা হোৱাৰ পূৰ্বে জোনমণিয়ে মাকক কি কৈছিলে ফোন কৰোতে সঁচাকৈ বহুত বেছি দুখদায়ক এটা ঘটনা সংঘটিত হ'ল যি নেকি নিজ মুখেৰে কৈছিলে আভাদাৰ লগত আহিছোঁ আৰু জোনমণিয়ে মনে মনে কথা পাতি থাকে মাকে গুৰুত্ব নিদিয়ে আচলতে কি কথা পাতে মনে মনে এই ঘটনাটো এনেকুৱা এটা ভয়ংকৰ ঘটনা হ'ল মানে যেতিয়াই হাছিনাকে বেগম গ্ৰেপ্তাৰ হৈছিলে তেতিয়াই জোনমণিৰ নামটো ওলাইছিলে যি নেকি জোনমণিও নকল সোণ বাৰু নকল টকাৰ লগত জড়িত আছিল নেকি কাৰণ মাকৰ এই কথাখিনিৰ পৰা এনেকুৱা ধৰণৰ অনুভৱ হৈছে জোনমণিক সম্পূৰ্ণৰূপে প্লেনিং কৰি পেলাই মাৰিছে আৰু আৰু জোনমণিয়ে কিবা পইচাৰ কথা আলোচনা কৰি আছিলে যিহেতু জোনমণি যিদিনাখন মৃত্যু হৈছিলে সেই প্ৰাকমুহূৰ্তৰ কথাই কৈ আছিলে সেইদিনাখন ৰাতি মৃত্যু হোৱা বুলি তেওঁৰ সহপ্ৰাৰ্থী সকলোৱে গম পাইছিলে গম পোৱাৰ পিছতো কিন্তু জোনমণি মাতৃক কোৱা নাছিলে আৰু ঘটনাস্থলীলৈ তেওঁলোক যোৱা নাছিলে অনলি জোনমণিৰ ঘৰত তদন্ত কৰি জোনমণিৰ কিছু টকা লৈ যায় আৰু জোনমণি মাতৃৰ হাঁহ কুকুৰা বেচি থোৱা কিছু টকা লৈ যায় কিন্তু এই পইচাখিনি কি হ'ল কোনো ধৰণৰ একো তদন্তই নহ'ল কোনো ধৰণৰ একো কথা নোলালেই এই টকাখিনি আচলতে কাৰ আৰু জোনমণিৰ মাকৰ এক লাখ টকাও লৈ যায় আৰু বহুতখিনি বস্তু লণ্ড ভণ্ড কৰি যায় জোনমণি মাকে নিজ মুখেৰে কৈছে আৰু জোনমণি মাকে যিখন এজেহাৰ দিছিল আৰু তাত কেইবাজনো আৰক্ষী বিষয়াৰ নাম কটা গৈছে আৰু ৰীণা দলে নামো কটা গৈছে গতিকে আপোনালোকেতো নিশ্চয় গম পাইছে জোনমণি যেতিয়া মৃত্যু হৈছিলে তাৰপিছত তাৰপিছত যিটো পোষ্টমৰ্টাম ৰিপৰ্ট জোনমণি মাতৃয়ে গমেই নাপালে গতিকে জোনমণি মাতৃয়ে গম নোপোৱাকৈ মানে ৰিপৰ্ট উলিয়াই পেলালে আৰু ৰিপৰ্টৰ কাৰণে যিটো চহী লাগে সেই চহীটো জোনমণি মাতৃৰ পৰা মনে মনে লৈ গৈছে আৰু আপোনালোকেতো নিশ্চয় গম পাইছে জোনমণি ঘটনা যেতিয়া হৈছিলে তাৰপিছত জোনমণিৰ ভুল ৰিপৰ্ট দিয়া বুলি প্ৰমাণিত হৈছিল কিন্তু এনেকুৱা কিছুমান ডক্টৰো আছে কাৰণ টকা খোৱালে সকলোবিলাক মেনেজ হৈ যায় গতিকে এনেকুৱা কৰিব নালাগে ভুল ৰিপৰ্ট দিব নালাগে আৰু এতিয়ালৈকে কোনকেইজন ডক্টৰে ভুল ৰিপৰ্ট দিছিলে কোনো ধৰণৰ তদন্তলৈ নাহিলেই আপোনালোকেতো নিশ্চয় গম পাইছে সঁচাকৈ বহুত বেছি বেয়া লাগে হয়নে নহয় কওকচোন হাজাৰ হওক অসমৰে এগৰাকী মহিলা আৰু অসমতে ন্যায় নাপালে চি বি আইৰ তথ্য মতেদি ডাঙৰ ডাঙৰ অফিচাৰে সৰু সৰু অফিচাৰৰ মানে সৰু সৰু মানে কৰ্মচাৰীৰ হতুৱাই জোন জোনমণিৰ তথ্য নোহোৱা কৰিছে সঁচাকৈ বহুত বেছি বেয়া লাগে গতিকে এনেকৈ যদি জোনমণিৰ মানে কোনো ধৰণৰ যদি একো নোলায় তেতিয়াহ'লে সঁচাকৈ বহুত বেছি বেয়া লাগিব কাৰণ আপোনালোকেতো জোনমণিৰ মাতৃৰ সকলো কথা শুনিলেই কিন্তু জোনমণিৰ মাতৃয়ে যিখিনি টকা পইচাৰ লেনদেনৰ কথা কৈছিলে কিন্তু এতিয়ালৈকে কিহৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই সঁচাকৈ বাৰু ৰাইজে কোৱাৰ দৰে বহুত ডাঙৰ ডাঙৰ মানুহ জড়িত আছে নেকি আপোনালোকেতো নিশ্চয় গম পাইছে যি নেকি জোনমণি ঘটনা হোৱাৰ দিনৰ পৰা ফৰেঞ্চিকৰ দল অসম পুলিচ চি আই ডি হয় নহয় তনহ তনহকৈ পৰীক্ষা কৰিছিলে তাৰপিছত চি বি আইয়ে এক্সিডেণ্ট বুলি কৈ থৈ গুচি গ'ল সকলোৱে ভাবিলে মানে জোনমণি ঘটনাটো ৰহস্য ৰহস্য হৈ ৰ'ব হয়তো এতিয়াও এনেকুৱাই লাগিছে যে ৰহস্য ৰহস্য হৈ ৰ'ব কাৰণ চি বি আইয়েটো আপোনালোকে নিশ্চয় গম পাইছে গুচি গ'ল তাৰপিছত কেইবাজনো আৰক্ষী বিষয়াৰ নাম সাঙুৰ খাইছে জোনমণি ঘটনাৰ লগতো জড়িত আৰু কৈছে যি নেকি নকলখন নকল টকাৰ লগতো জড়িত কেইবাজনো আৰক্ষীৰ নাম গতিকে সেই তেওঁলোককেইজনক কেনেকৈ তদন্ত কৰে আৰু ৰীণা দলে তদন্তলৈ আহিবনে সঁচাকৈ বহুত বেছি দুখদায়ক এটা ঘটনা সংঘটিত হ'ল আৰু এটা কথা ৰীণা দলে যদি ইমানেই এগৰাকী ভাল মানে আৰক্ষী সুদক্ষ পুলিচ অফিচাৰ হয় তেতিয়াহ'লে তেখেত কিহৰ কাৰণে হাইলাকান্দিলে বদলি হৈ যাবলগীয়া হ'ল আপোনালোকে কওক আৰু আৰু এগৰাকী আৰু আপোনালোকেতো নিশ্চয় গম পাইছে লখিমপুৰত লখিমপুৰৰ লোনা নেওগ আৰু তেওঁৰ তত্বাৱধানত মানে যেতিয়া থানাখন চলি আছিলে তেওঁ কি ছুটি লৈ আছিলে নেকি তেওঁ থকাৰ অৱস্থাত তেওঁ থকা অৱস্থাত কেনেকৈ ইমানখিনি অপৰাধীয়ে গা কৰি উঠিলে যেতিয়া আনন্দ মিশ্ৰ ছাৰ আহিছে তেতিয়া আপোনালোকে নিশ্চয় গম পাইছে এজনৰ পিছত এজন অপৰাধীয়ে লানি নিচিগা শাৰী তেওঁৰ এটা ধমকতে সকলোবিলাক আহি থানাত হাজিৰ হৈছে আৰু তেওঁ কিয় বদলি হ'বলগীয়া হ'ল আৰু তেওঁ তদন্ত আঁৰতালৈ আহিব লাগে তেওঁ তাৰ আজি জোনমণি মৃত্যু কিয় হ'বলগীয়া হ'ল জোনমণিৰ নকল সোণ নকল টকা এইবিলাকক নহ'লে বাধা দিব তাৰ মানে চেষ্টা কৰিছিলে সেইকাৰণে মাৰিলে নহ'লে এইবিলাকৰ লগত জড়িত আছিল কাৰণ আমি এইবোৰ কথা একো নাজানো গতিকে সকলো ৰহস্যৰ মাজত আছে সকলো তদন্ত হ'ব লাগে আৰু অকল জোন জোনমণি ৰাভাৰ মৰাৰ আঁৰত বহুত ডাঙৰ ডাঙৰ মানুহ জড়িত হৈ আছে আৰু নকল সোণ টকাৰ লগত আৰু আভা জ্যোতি ৰাভা সেইজন এজন একদম মানে ডাঙৰ একদম পুলিচ অফিচাৰ তেখেতে ইমান কম দিনৰ ভিতৰতে টকাৰ পাহাৰ গহিছিলে গতিকে তেখেতৰ নামটো সাঙুৰ খাইছেই মানে নকল সোণ নকল টকাৰ লগত মানে একদম সম্পূৰ্ণৰূপে আমাৰ এই চাৰজন জড়িত গতিকে তেওঁকো মানে তদন্তৰ আওতালৈ আনিব লাগে আৰু মই এটা কথা শেষত এতিয়াও ক'বলৈ বিচাৰোঁ মানে এনেকুৱা ধৰণৰ আৰক্ষী বিষয়া আচলতে চাকৰিত থাকি লাভ নাই নিলম্বিত কৰিব লাগে মোৰ ফালৰ পৰা অসম চৰকাৰলৈ এইটোৱেই অনুৰোধ কাৰণ দুখ লাগে কাৰণ তেওঁলোকে যদি দুৰ্নীতিৰ লগত জড়িত তেতিয়াহ'লে আমাৰ এই দেশখনত কিমানখিনি মানে অপৰাধজনিত ঘটনা সংঘটিত হৈ থাকে গতিকে সেইবোৰক কোনে চোৱা চিতা কৰিব তেওঁলোকৰে যদি তদন্তৰে কৰি থাকিব লাগে ডাইৰেক্ট নিলম্বিত কৰিব লাগে আৰু এক্সট্ৰাকৈ তেওঁলোককো জেৰা কৰিব লাগে আৰু মানে কঠোৰতম কঠোৰ শাস্তি দিব লাগে যদি সঁচাকৈ তেওঁলোক দোষী হয় হয়নে নহয় কওক গতিকে তেওঁলোকেতো চৰকাৰৰ পৰা ভাল মুনাফা আদায় কৰি আছে ভালতো টকা আদায় কৰি আছে আৰু তাতে আকৌ তেওঁলোকৰ বেয়নী টকা কিয় লাগে আপোনালোকে কওকচোন আৰু জোনমণিৰ একে সহপ্ৰাৰ্থী মৃত্যু হোৱাৰ পিছতো তেওঁলোকৰ অলপো দুখ লগা নাই আহি পেলাই জোনমণি ঘৰত তদন্ত কৰিলে জোনমণি মাকৰ কথা অলপো নাভাবিলে তাৰপিছতো জোনমণিয়ে কেছ উঠাই ল'লে তেওঁলোকে চাগে বৰ ভাল পাইছে কিন্তু সকলোবিলাক জালত পৰিব আৰু ৰাইজেও সেইটোৱে বিচাৰে ভগৱান আছে নহয় এশ গৰু মাৰিলে বাঘৰো মৰণ এনেকৈ যেতিয়া বে আইনীৰ কামত লিপ্ত হ'ব ইমান ডাঙৰ এজন এটা সন্মানীয় চাকৰি হয়নে নহয় পুলিচ আৰক্ষী বিষয়া যি নেকি বিপদ হ'লে যিকোনো ঘটনাৰ কাৰণে তাতে যাব লাগে তেনেস্থলত ইমান এটা ভাল চাকৰি তাতো বে আইনিৰ লগত তেওঁলোক যেতিয়া জড়িত গতিকে তেওঁলোকে অপৰাধীক ধৰিব কেনেকৈ গতিকে তেওঁলোকক চাকৰিৰ পৰা সম্পূৰ্ণৰূপে নিলম্বিত কৰিব লাগে আৰু মানে তদন্ত কৰিব লাগে যদি মানে যোনমণি ঘটনাৰ লগতো যদি জড়িত নহয় তেওঁলোক যদি নকল কোনো লগতো যদি জড়িত আছে তেওঁলোকক কমপ্লিট চাকৰিৰ পৰা নিলম্বিত কৰিব লাগে মই সেইটোৱেই জানো আৰু তেওঁলোকক জেলতে থৈ দিয়া ভাল আৰু তেওঁলোকে চাকৰি নিলম্বিত হ'লেও সঁচাকৈ যদি এইবিলাকৰ লগত জড়িত তেওঁলোকে আৰু বি আইনী কামতহে লিপ্ত হ'ব হয়নে নহয় কক ৰাইজ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব বাই জয় অসম